অনুভৱ আপোনাৰ কবি অনামিকা বৰগোহাঁই। আপোনাৰ হাঁহিটিৰ ঠিকনা এতিয়াও সযতনে ৰাখিছোঁ। দুচকু ৰুমাল সান্নিধ্য বিচাৰি বাৰে বাৰে আপোনাৰ প্ৰেমত মাতাল হওঁ। আপোনাৰ কম্পিত উঠত নিকৰা মোৰ নামৰ ভালপোৱাৰ হাঁহিটি চাবলৈ এতিয়াও চকুজুৰি প্ৰত্যাশিত আশা। সপোনৰ আঁৰতে আপোনাৰ হাঁহিটিয়ে নীৰৱতা ফালি দুচকু জীপাল কৰিছিল দূৰ দূৰকৈ কবাহিয়াৰ মাজত। ছটি দি যোৱা মোৰ লঠঙা হৃদয়ত আপোনাৰ আগমনৰ বৃষ্টিয়ে সেউজীয়াৰ সুবাস ঢালে প্ৰাণে প্ৰাণে। স্পন্দিত হৃদয়ত আপোনাৰ উপস্থিতি আছিল আঘোণৰ সোণোৱালীৰ অবুজ শিহৰণ। শিহৰণৰ দুমোজাত অজানিতে গঢ়ি উঠিছিল মৃদুৰালী। আপুনি বাৰু জানেনে, মোৰ বাগিচাত আপোনাৰ হাঁহিৰ সুবাসত পৰিপূৰ্ণ হৈ উঠিল নানা ৰঙী ফুলবোৰ। আকৌ এবাৰ আহিবচোন বাৰিষাৰ এজাক বৰষুণ হৈ, সপোন সনা সেউজী ধৰণিত নতুনত্বৰ সুবাস ঢালিবলৈ মোৰ উন্মনা হৃদয়ৰ অন্তহীন ভালপোৱাৰ আলি দুমোজালৈ। আজিও আপোনাৰ হাঁহিৰ সুবাসত সাৰ খাই উঠে নিজানৰ নিতাল ক্ষণত মনৰ ঠিকনা। মোৰ মুখৰ অস্ফুট হাঁহি নিগৰে আপোনাৰ আলোকচিত্ৰৰ সুখাংখাই। অবুজ হৃদয়ৰ সৰি পৰা কিছুমান প্ৰশ্ন আপোনাৰ অনুভৱৰ বিশৃংখলতাত নিবিচাৰে যাত্ৰাৰ পৰিচয়, বিচাৰে কেৱল যাত্ৰাৰ প্ৰতিপলৰ সহযাত্ৰী। যাত্ৰাত দুচকুৰ অলেখ সপোন সুৰুজৰ হেঙুলি কিৰণ কঢ়িয়াই অনাৰ সুবাসত পৰিপূৰ্ণ হ'ব জীৱনৰ নতুন সপোন। ধন্যবাদ।